মৈৰাবাৰী বজাৰৰ চেণ্ডেল জোতাৰ মাৰ্কেটত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত কেইবাখনো জোতাৰ দোকান ভস্মীভূত হোৱাৰ উপৰিও ভয়ংকৰ ক্ষতিসাধন হয় দোকানবিলাকত। অগ্নিকাণ্ড সূত্ৰপাত হোৱাৰ কাৰণ এতিয়ালৈকে জানিব পৰা নাই। মতামত মানে এইটোৱেই চাওক, প্ৰত্যেকটো গলিত মানে ফায়াৰ ব্ৰিগেড আহিব লাগে। যিটো ফায়াৰ ব্ৰিগেড মানে ভিতৰত আজি আহিব পৰা নাই একমাত্ৰ দোকানীবিলাকৰ চাপৰ কাৰণে, আৰু যি প্ৰশাসনে যি উচ্ছেদ অভিযান চলাইছে সেইটো খালি মেইন ৰাস্তাতহে দেখা যায়। কাৰোবাৰ মুখ চিনি পেলাই কোনোবাৰ দোকানৰ সন্মুখত মানুহৰ এই দোকান সৰাব লাগে। আকৌ ভিতৰত যে ইমান মাৰ্কেট হৈ আছে আৰু আজি যি জুই লাগিছে, কিয় এই গাড়ীখন ভিতৰৰ পৰা অহা নাই? গতিকে প্ৰত্যেকটো প্ৰশাসনৰ এইটো দৰকাৰ যে প্ৰত্যেকটো গলিয়েদি ফায়াৰ ব্ৰিগেড যে কমচে কম হ'ব লাগে সেইটো ৰাস্তাটো কৰা। এনেকৈ মুখ চাই চিনাই চাকি তেৰি কৰিলে আৰু চিনাকি মানুহৰ হেৰি কৰিলে নহয়। এতিয়া চাওক, খালি ফ্ৰণ্টত যিটো পি ডব্লিউ ডিৰ ৰাস্তা সেইটো খালি সিহঁতে মানে এই এভেকশ্যনৰ নামত এভেকশ্যন কৰি আছে। কোনখিনি যদি কৰিছে আৰু কোনখিনি নাই, এতিয়া যদি ইমান ঠেক ৰাস্তা, ইমান ডাঙৰ এটা কমাৰ্চিয়েল এৰিয়াও হয় মৰিয়াবাৰী বজাৰ, আৰু সেইটো বজাৰৰ ভিতৰত আজি জুই লাগি গোটেই মাৰ্কেটখন জ্বলি যোৱাৰ উপক্ৰম হৈছে। যেনে তেনে ফায়াৰ ব্ৰিগেড সেই চুকত থিয় পেলাই বহুত কষ্ট কৰি ফায়াৰ ব্ৰিগেডৰ দুই কৰ্মী জখমীও হৈছে অলৰেডি। সিহঁতে যেনে তেনে হৈ হৈ পেলাই ওপৰে দি পানী দি যেনে তেনে জুইটো নুমাবৰ ব্যৱস্থা কৰিছে। গতিকে প্ৰশাসনক আমি এইটোৱে অনুৰোধ জনাওঁ, আমি মৈৰাবাৰী ব্যৱসায় সন্থাৰ হয় যে প্ৰত্যেকটো গলিয়ে গলি মৈৰাবাৰী বজাৰৰ ভিতৰত সিহঁতে এভকশ্যন কৰি চৰকাৰী হিচাপে যাতে ফায়াৰ ব্ৰিগেডখন অহা যোৱা কৰিব পাৰে। আৰু বজাৰত আজি কিছুদিন ধৰি চাওক, এই মৈৰাবাৰী বজাৰত যিটো আপোনাৰ এই ভি ডি বিৰ ডিউটি আছিলে সেই ডিউটিখন আজি নাই। সেইকাৰণে দেখা গৈছে যে বজাৰত মাজে মাজে চুৰি হয়, বিভিন্ন ধৰণৰ কাৰ্যকলাপ হৈ আছে। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ বিদ্যুৎ বিভাগক বিদ্যুৎ কৰ্তন কৰিবলৈ বাৰে বাৰে ফোন কৰাৰ পিছতো কোনো উত্তৰ নাপালে বিদ্যুৎ বিভাগৰ পৰা। অৱশেষত অগ্নি নিৰ্বাপক বাহিনীয়ে নিজে বিদ্যুৎ কৰ্তন কৰি অগ্নিকাণ্ড নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। বহুত কষ্ট কৰি চাৰিওফালে টিউনচিল ভাঙি পেপাৰ চেপাৰ কাটি আনি সোমাইছোঁ। সেইকাৰণে আমাৰ বজাৰৰ বহুত ক্ষতি হৈছে, তথাপি যিখিনি ৰক্ষা কৰিছোঁ আমি এইখিনি আমি ৰাইজৰ পৰা আমি বজাৰ কমিটিক অনুৰোধ কৰিছোঁ যাতে ফায়াৰ ব্ৰিগেড ভেহিকলটো মহলে ব্যৱস্থা কৰি দিয়ে। এইটোৱে কম, আমাৰ প্ৰথম কাম হ'ল ঝুনুমুৱা, ৰাইজক সহায় কৰা। আমাৰ জীৱনৰ আমি চাকৰি ধুমুৰি জীৱনটো বাদ দিছোঁ, আৰু ৰাইজক সহায় কৰিব লাগে। আৰু প্ৰথম দ্বিতীয়তে আমি ক'ম জিলা প্ৰশাসনক যাতে আমাৰ বজাৰৰ যিটো ৰাস্তা আছে ফায়াৰ ব্ৰিগেড ভেহিকল যাতে সোনকালে সোমাব পাৰে, তাৰ বাবে আমি ডি চি মহোদয়ক, আমাৰ অ'চি ছাৰক সকলোৱে বিনম্ৰ অনুৰোধ জনাইছোঁ, আৰু বজাৰ কমিটিক প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সিহঁতকো অনুৰোধ জনাইছোঁ যাতে সোনকালে ইয়াৰ ব্যৱস্থা কৰি দিয়ে। মৈৰাবাৰীৰ পৰা আজাহাৰ উদ্দিনৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।